Hello everyone, সকলোকে পুনৰবাৰ মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। বন্ধুসকল, আজি মই আপোনালোকৰ বাবে GT PGT যিখিনি আমাৰ সিলেকশন ডিস্ট্ৰিক্ট সিলেকশন দিছে সেইখিনি কেনেকৈ কৰিব লাগে মই এতিয়ালৈকে কৰা নাই, কৰি চাওঁ আপোনালোকো চাই যাব কেনেকৈ কৰিব পাৰে। কিছুমান ডাউট থাকিব পাৰে। আমি গম পাইছো যে কিছুমানৰ মোৰ প্ৰায় 11টা 10টা 12টা সবৰ বেলেগ বেলেগ ধৰণৰ ডিস্ট্ৰিক্ট সিলেকশন আহিছে। GT ম্যাথছৰ কাৰণে বেলেগ আছে, GT সায়েন্স পোষ্টৰ কাৰণে হিন্দী সবৰ কাৰণে বেলেগ বেলেগ আহিছে। ডিস্ট্ৰিক্ট সবৰ বেলেগ বেলেগ ডিস্ট্ৰিক্ট, কিছুমান হোম ডিস্ট্ৰিক্ট পাইছে, কিছুমান হোম ডিস্ট্ৰিক্ট পোৱা নাই। তেনেকৈ DW ক্ষেত্ৰতো ডিস্ট্ৰিক্ট সিলেকশন আহিছে। গতিকে এইখিনি কেনেকৈ কৰিব লাগে মই গোটেই দুইটা টপিক একচুয়ালি এটা ভিডিওতে কভাৰ কৰিবলৈ ট্ৰাই কৰিম। গতিকে আপুনি শেষলৈকে চাই থাকিব কেনেকৈ কৰিব লাগে। বহুতৰ ডাউট হৈ আছে যে একচুয়ালি মই কিছুমানে এনেকৈ কৈছে যে মই ইউপি এতিয়ালৈকে উইথড্ৰ কৰা নাই বা এতিয়া মই GT টো পাইছো ইউপি টো পাইছো, মোৰ কিবা প্ৰবলেম নেকি, এই গোটেই কথাখিনি আজি ভিডিওত আমি আলোচনা কৰিম। গতিকে দেৰি নকৰি আহক আমি ভিডিওটো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমতে আমি যেটো DSE ৰ কামটো কৰিলো আমি GT PGT প্ৰথমতে আপোনালোকে যেতিয়া ৱেবসাইটটো খুলিব, ৱেবসাইটটো খুলিতে ক্লিক হিয়াৰ টু এপ্লাই অনলাইন এক্সটাৰ্নেল সাইট হয়, ইয়ালৈ গুচি যাব। ইয়াত যোৱাৰ পিছতে আপোনালোকে লগইন যেটো কাৰ্ডিনেল আছে লগইনটো আপোনালোকে ইয়াত দিব। ইয়াত আপোনালোকে যিখিনি আপোনালোকৰ কাৰ্ডিনেল আছে ইয়াত এপ্লিকেশন নাম্বাৰ আৰু পাছৱৰ্ড দি প্লাই আপোনালোকে লগইন কৰিব পাৰিব। মই এইখিনি ফিল আপ কৰি লওঁ, তাৰ পিছত চাব আপোনালোকে ফিল আপ কৰাৰ পিছতে আমি লগইন এনেকৈ দি দিম। লগইন দিয়াৰ পিছতে এনেকৈ আহি যাব আমাৰ ভি এপ্লিকেশন ৰিজাল্ট ওলাব। তাৰ পিছতে ইয়াতে আপোনালোকে দেখা পাইছে ৰঙা ৰেড যেটো ক্লিক হৈ আছে সিলেক্ট ডিস্ট্ৰিক্ট প্ৰিফাৰেন্সেছ, এইটো নতুনকৈ আহিছে কলমটো, সেই পইণ্টটো নতুনকৈ আহিছে। এই পইণ্টটো আমি ক্লিক কৰাৰ পিছতে আমাৰ যিখিনি ডিস্ট্ৰিক্ট আছে ডিস্ট্ৰিক্টখিনি ইয়াত আহিব। ইয়াত কেইটামান নোট কেইটামান দিছে, ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকচন টু কেণ্ডিডেট বুলি দিছে। ডিস্ট্ৰিক্ট হুৱেৰ ভেকেন্সিজ আৰ এভেইলেবল উইল বি শোন ইন দ্য প্ৰিফাৰেন্স লিষ্ট, মানে আপোনাৰ যিখিনি ভেকেন্সি থাকিব আপুনি যিখিনি এপ্লাই কৰিছে কেটেগৰি ৱাইজ, অলপ OBC MOBC বা UR কেটেগৰি গোটেইখিনি য'ত যেনেকৈ ধৰণৰ ভেকেন্সি আছে বা মেথছৰ যেনেকৈ পোষ্ট আছে বা সায়েন্সৰ কেনেকৈ পোষ্ট আছে, আৰ্টছৰ কাৰণে কি পোষ্ট আছে, য'ত ভেকেন্সি থাকিব তাতে এই আপোনাৰ যিখিনি লিষ্টখিনি শ্ব' হ'ব। তাৰপিছত দিছে সিলেক্ট দ্য ডিস্ট্ৰিক্ট প্ৰিফাৰেন্সেছ এজ পাৰ ইয়ৰ চইচ। অবভিয়াছলি আমাৰ প্ৰিফাৰেন্স ৱাইজ থাকিব নম্বৰ 1 নম্বৰ 2 নম্বৰ 3 এনেকৈ আপোনালোকে ডিচাইড কৰি ল'ব কোনটো ডিস্ট্ৰিক্টত আপোনালোকে প্ৰথম দিব, কোনটো সেকেন্ড দিব, তেনেকৈ আপোনালোকে দিব পাৰিব। থাৰ্ড পইণ্ট আমাৰ কি দিছে, ৰিভিউ ইয়ৰ প্ৰিফাৰেন্সেছ আফটাৰ ফিলিং আপ টু ক্ৰছ চেক, মানে একচুয়ালি এবাৰ ভুল হৈ যোৱাৰ পিছত নেক্সট চান্স আপোনালোকে নিদিয়ে। তাৰ মানে এইটো ফাইনেল লিষ্ট ল'বলৈ একদম ৰেডি হৈ আছে। আমি ডিপাৰ্টমেণ্টৰ পৰা খবৰ পাইছো যে খুব সোনকালেই মানে 15 পৰা 20 তাৰিখৰ ভিতৰতে আচলতে এপইণ্টমেণ্টটো দিয়াৰ খুব যুজা চলি আছে। আচলতে বাকি সকলো কাম হৈ গৈছে, বাকি ডিপাৰ্টমেণ্ট যিমানখিনি এডিআৰই হওক বা DME DSE গোটেইখিনি ৰেডি হৈ আছে, মাত্ৰ শিক্ষা বিভাগৰ কাৰণে ৰৈ আছে আচলতে। তো এই শিক্ষা বিভাগ সেইকাৰণে এতিয়া বহুত দেৰি নকৰে, আমাৰ ফাইনেল লিষ্টটো ওলাই যাব। অলৰেডি আমাৰ CM ছাৰে ডিক্লেয়াৰ কৰিছে 6 তাৰিখে ফাইনেল লিষ্ট ওলাই যাব। গতিকে 6 তাৰিখে যদি ওলাই যায় 15 পৰা 20 তাৰিখৰ ভিতৰতে আপোনালোকৰ এপইণ্টমেণ্টটো হৈ যাব। গতিকে সেইটো চিন্তা কৰিবলৈ কোনো কথা নাই। গতিকে আপোনালোকে ফাইনেল যিটো এতিয়া ডিস্ট্ৰিক্ট সিলেকশন কৰিব, ডিস্ট্ৰিক্ট সিলেকশন কৰোঁতে খুব সাৱধান হ'ব যে আপোনাৰ ফাৰ্ষ্ট প্ৰিফাৰেন্স, সেকেন্ড প্ৰিফাৰেন্স, থাৰ্ড প্ৰিফাৰেন্স বা 10টা বা 15টা যিমানটা আছে আপোনালোকে প্ৰিফাৰেন্স ৱাইজ দি দিব। সাৱধানে দিব, জাহা তাহা নিদিব, নহলে পিছত আকৌ মিউচুৱেলৰ কাৰণে মাথা মাৰিব লাগিব। পিছত মিউচুৱেলটো অবভিয়াছলি খোলা থাকিবই, পিছত খুলি দিবই, কিন্তু হ'লেও পিছত প্ৰবলেম হ'ব। কাৰণ নিজৰ হোম ডিস্ট্ৰিক্টত যদি পাই যায় ভাল কথা, কিছুমানে হোম ডিস্ট্ৰিক্ট যদি নাপায় নিয়াৰ বাই ডিস্ট্ৰিক্ট কিছুমানত লৈ ল'ব পাৰিব। তো ফ'ৰ্থ পইণ্ট আমাক কি দিছে, ফৰ এনি কাৰেকশ্যন ক্লিক দ্য ৰিছেট বাটন এণ্ড ফিল দ্য প্ৰিফাৰেন্সেছ এগেইন। অ'কে, এটা অপশ্যন আমাক দিছে, যদি কিবা কাৰণে ভুল হৈ গৈছে আকৌ ৰিছেট কৰি ল'ব পাৰিব। নম্বৰ 5, once filled and confirmed click the submit button for final submission after which no change will be possible, মানে ফাইনেল সাবমিশনৰ পিছত আৰু কোনো ধৰণৰ হ'ব, মানে প্ৰিভিউ কৰিবলৈ এটা চান্স দিব ৰিছেট কৰিবলৈ। যদি ৰিছেট কৰি ফাইনেল সাবমিশন যেতিয়া হৈ যাব তাৰ পিছত আৰু কোনো ধৰণৰ আমাৰ চেঞ্জ কৰিব নোৱাৰিম। গতিকে সেইটো আকৌবাৰ কৈছো, আপোনালোকে কোনো ধৰণৰ ভুল নকৰিব, ভালকে চাই মেলি ডিস্ট্ৰিক্ট সিলেকশন কৰিব। গতিকে আহক আমি কেনেকৈ ধৰণে কৰিম চাওঁ। ইয়াত আপোনালোকে চাইছে ইয়াত ডিস্ট্ৰিক্ট প্ৰিফাৰেন্স 1, প্ৰিফাৰেন্স 2, প্ৰিফাৰেন্স 3 এনেকৈ মোৰ 11টা আহিছে। কিছুমানৰ মোৰ লগৰখিনিৰ কিছুমানৰ 22টা আহিছে, কিছুমানৰ 20টা আহিছে, কিছুমানৰ 19টা আহিছে, সবৰ বেলেগ বেলেগ আহিছে। চ' মোৰ 11টা আছে। চ' প্ৰথম ডিস্ট্ৰিক্টটো মই নিজৰ হোম ডিস্ট্ৰিক্টে দিম, মোৰ যোৰহাট আছে, যোৰহাট ডিস্ট্ৰিক্টটো দিছো। সেকেন্ডটো নিয়াৰ বাই কি আছে মই চাই লৈছো, শিৱসাগৰ দিছো মই লৈছো। থাৰ্ডটো মই দিছো ডিব্ৰুগড়, নিজৰ মতে দিব পাৰে, মই ৰেণ্ডমলি দিছো। ইয়াতটো মই দিব পৰা বিধৰ আছে নগাঁও দি দিছো। তাৰ পিছতে যেনিবা নগাঁৱৰ পিছতে ওচৰ পাজৰ মৰিগাঁওটো দি দিছো। তাৰ পিছতে আমি শোণিতপুৰ দিব পাৰো। তাৰ পিছতে আমি কামৰূপ মেট্ৰ' দি দিছো। তাৰ পিছতে আমি দিব পাৰো নলবাৰী দিছো। তাৰ পিছতে ধেমাজি, তাৰ পিছতে গোৱালপাৰা, একেবাৰে শেষত মই ধুবুৰী ডিস্ট্ৰিক্টটো দিছো। ঠিক আছে, এনেকৈ ধৰণে আপোনালোকে নিজৰ মতে দি দিব পাৰে। তো মই প্ৰিভিউটো যেতিয়া ক্লিক কৰি দিয়াৰ পিছতে আমি প্ৰিভিউ ছাকচেছফুলি দেখাই দিছে। তো ইয়াৰ পিছতে আমি ক্লোজ কৰিছো। তাৰপিছত আমাৰ ফাইনেল সাবমিট হ'ব। ফাইনেল সাবমিট হোৱাৰ পিছত মই একো চেঞ্জ কৰিব নোৱাৰো। ইয়াত যদি মই চিন্তা কৰোঁ যে মই চেঞ্জ কৰিব লাগে, তেতিয়া ৰিছেট বটন যিটো ইয়াতে দেখা পাইছে আপোনালোকে, ৰিছেটটো আমি ক্লিক কৰি পেলাই আকৌ ৰিচেক কৰিব পাৰোঁ। মই প্ৰথম 4টা ডিস্ট্ৰিক্টে দিছো, 4টা ডিস্ট্ৰিক্টত মোৰ চইচত দিছো, বাকি যি আহে আহিব, সেইখিনি মই ইমান মাথা মাৰি থাকিব নোৱাৰো। গতিকে মই ফাইনেল সাবমিট দিছো। ফাইনেল সাবমিট হোৱাৰ পিছতে ইয়াত দেখাইছে প্ৰিফাৰেন্স আপডেট ছাকচেছফুলি ফৰ নাম্বাৰটো মোৰ দি দিছে। তাৰপিছত ইউ কেন নট মডিফাই দেম এগেইন, মানে এইটো আৰু মই এতিয়া মডিফাই কৰিব নোৱাৰো। মানে ইয়াত আমাৰ এতিয়া লিষ্টখন ওলাই গৈছে, ডিস্ট্ৰিক্ট প্ৰিফাৰেন্স ডিস্ট্ৰিক্ট ওলাই গৈছে। এইটো মই প্ৰিন্ট কৰি ল'ব পাৰো। ঠিক আছে, বা আপোনালোকে নিজৰ মতে সেভ কৰি ল'ব
পাৰিব এই পেজটো গোটেই ডিটেইলছটো আহি গৈছে একচুয়ালি খিনি কি হ'ব প্ৰিফাৰেন্স ওয়াইজ দিছো মই ধৰি ফাৰ্স্ট প্ৰিফাৰেন্সত মোৰ যদি কাট অফ কভাৰ কৰি গৈছে ডেফিনেটলি কাট অফ কভাৰ কৰাখিনি দিছে কাট অফ কভাৰ নকৰিলে খিনি কেতিয়াও নিদিলেহেঁতেন সো ফাৰ্স্ট লিষ্টত মই যেটো ডিস্ট্ৰিক্ট দিছো সেই ফাৰ্স্ট লিষ্টত যদি কাট অফ কভাৰ কৰে তেতিয়ালে নিশ্চয় মোৰ নাম আহি যাব নহলে সেকেন্ডত আহিব নহলে থাৰ্ড আহিব এনেকা ধৰণে আহি যাব গতিকে 4-5 নম্বৰ লগতে ইনো আহি যাব তাৰ পিছৰখিনি ইমান প্ৰয়োজন নাথাকে কিন্তু যদি মাৰ্কসটো খুব কম থাকে তেতিয়ালে নিশ্চয় তললৈ গৈ থাকিব গতিকে হিমান চিন্তা কৰিবলৈ বৰ বিশেষ নাই এইখিনি কথা আসলে জিটি ক্ষেত্ৰত আৰু এলপি ইউপি ক্ষেত্ৰতো এনেকা ধৰণে দিছে মই একচুয়ালি ইপি বা এলপি খিনি উইথড্ৰ কৰিছো তথাপি কেনেকৈ কৰিব লাগে মই সেইখিনি দেখাই দিছো আপোনালোকক চাব আপোনালোকে ডিডব্লিউ যেটো ৰিক্ৰুটমেন্ট আছে ইয়াতে গৈ প্লে আমাৰ ইয়াত ৰেড কালাৰ আছে সাবমিশন অফ প্ৰিফাৰেন্সেছ/অপশন ফৰ সিলেকশন অফ পোষ্ট এগেইনষ্ট এডভাৰটাইজমেন্ট ডেটেড 26/12/2023 এইখিনিতে যেটো ৰেড কালাৰ হৈ আছে হেতু ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ যেটো এক্সটাৰ্নাল ওয়েবসাইট গুচি যাব মানে যত আমি সিলেকশন খিনি কৰিব লাগে ইয়াতে আপোনাৰ ক্লিক হিয়াৰ বুলি আছে অপশনটো দেখিছে আপোনালোকে অপশন ফৰ মাল্টিপল পোষ্ট অফ লোৱাৰ প্ৰাইমাৰী/আপাৰ প্ৰাইমাৰী বুলি দিয়া আছে এইখিনিতে ক্লিক কৰাৰ পিছত আপোনাক লগইন কৰিবলৈ দিব লগইন কৰিলে আপোনাৰ যিখিনি ডাটা আছে আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰ বা পাছৱৰ্ড আছে এইখিনি আপোনাক ফিল কৰি প্লে আপোনালোকে কৰিব পাৰিব মই যেটো ইয়াত উইথড্ৰ কৰি দিছো অলৰেডি তো ইয়াত মোক মই অলৰেডি ট্ৰাই কৰি চাইছিলো কিন্তু এটো মোক লগইন কৰিব নিদিয়ে বিকজ উইথড্ৰ কৰিছো যেটো মই এইখিনি কৰিব নোৱাৰিম গতিকে আপোনালোকে এইখিনিকে কলো পুনৰবাৰ কৈছো যে আমাৰ এপইন্টমেন্ট 15-20 তাৰিখ মানৰ পৰা দিবলৈ আৰম্ভ কৰিব এটো বিশেষ সূত্ৰে আমি গম পাইছো আসলতে যিমানখিনি কৰিবলৈ কাম ডিপাৰ্টমেন্ট ওয়াইজ বা যিখিনি ৰিক্ৰুটমেন্ট বৰ্ডৰ যিমানখিনি কাম আছে গোটেইখিনি সম্পূৰ্ণ হৈ গৈছে আসলতে আমাৰ সিএম ছাৰ বা এম ছাৰৰ যিখিনি ঘোষণা তেওঁলোকে ঘোষণা কৰিলে আমাৰ ডিপাৰ্টমেন্টে দিব আৰু বিশেষকৈ শিক্ষা বিভাগৰ কাৰণে ৰৈ আছে বাকি সব ৰেডি হৈ আছে শিক্ষা বিভাগতো আমাৰ জিটিপিজিটি আমাৰ টেনচনে নাই আমাৰ অলৰেডি হৈ গৈছে প্ৰিফাৰেন্স দিয়াৰ পিছতে লিষ্টখন ওলাই যাব ফাইনেল লিষ্ট ওলাব ইয়াৰ পিছত আৰু লিষ্টৰ কোনো কন্ডিশনে নাই ফাইনেল লিষ্ট ওলাব 5 তাৰিখ নে 6 তাৰিখ বুলি আমাক কৈছে অলৰেডি সিএম ছাৰ আৰু লগতে এলপিপিৰ ক্ষেত্ৰতো আমাৰ যিখিনি দি আছে যে এইকেদিন চলি আছে ভেৰিফিকেশন 31st 1 এনেকে দি আছে সো এইকিদিন ভেৰিফিকেশন হৈ যোৱাৰ পিছতে আৰু লিষ্ট নোলাই এটা ফাইনেল লিষ্ট ওলাব গতিকে চিন্তা কৰিবলৈ বৰ বিশেষ নাই আপোনালোকে নৱেম্বৰ মাহতে শিক্ষক পদৰ মানে বাকিখিনি একচুয়ালি ডিপাৰ্টমেন্ট ওয়াইজ দি গৈ থাকিব অলৰেডি কৈছিল আগতে ডিপাৰ্টমেন্ট ওয়াইজে দিয়ক বা একেলগে দিয়ক মুঠতে আপোনালোকৰ নৱেম্বৰ মাহৰ পৰা এপইন্টমেন্ট খিনি আৰম্ভ হ'ব নৱেম্বৰৰ পৰা গৈ ডিসেম্বৰ পাবগে পাৰে ধৰক মিড অফ ডিসেম্বৰ তাতকে দেৰি নকৰে গতিকে এইখিনি আপোনালোকক জনাবলৈ গতিকে আপোনালোকে নিজৰ চাকৰিখিনি লবলৈ সাজু হৈ থাকক ধন্যবাদ।